টংলাৰ কালীবাৰী শিশু নিকেতন প্ৰাথমিক বিদ্যালয়ত পুথিভঁৰাল উদ্বোধন। ওদালগুৰি জিলাৰ অন্তৰ্গত টংলাৰ নবীনপল্লীস্থিত কালীবাৰী শিশু নিকেতন প্ৰাথমিক বিদ্যালয়ত আজি এটি শিশুৰ পুথিভঁৰাল শুব উদ্বোধন কৰে শিক্ষা বিভাগৰ DID ভূমিধৰ বৰুৱাই। উদ্বোধকগৰাকীয়ে কয় যে টংলাবাসীৰ এটা বহুদিনীয়া অভাৱ পূৰণ হ'ল। পাঠ্যপুথিৰ বাহিৰেও আমাৰ ছাত্ৰ ছাত্ৰীসকলে অতিৰিক্ত জ্ঞান অৰ্জন কৰিবলৈ সক্ষম হ'ব এই পুথিভঁৰালটিৰ জৰিয়তে। ওদালগুৰি জিলা বুনিয়াদী স্বাক্ষৰ মিছনৰ পৰামৰ্শদাতা ডক্টৰ সুভাষ ৰাভাই নিপুণ অসমৰ যাত্ৰাৰ সফলতাৰ দিশে আগুৱাই গৈছে বুলি মত প্ৰকাশ কৰে। অনুষ্ঠানত অংশগ্ৰহণ কৰে ক্ৰমে বিদ্যালয়খনৰ প্ৰধান শিক্ষক সজল দাস, দীপা চৰকাৰ, ৰুমি চৰকাৰ, টংলা মণ্ডল সমল কেন্দ্ৰৰ CRC সবিতা ৰাণী মহলীয়াৰ লগতে শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকলে। টংলাৰ পৰা চিন্ময় ডেকা ৰিপৰ্ট, আপোচবিহীন সংবাদ।